অসমটোতে বৰ্ষাপৰ সাংবাদিক আপকুৰ কেন্দ্ৰ সাংগঠনিক সম্পাদক ৰোষ্টম গগৈক অপদস্থ গৰিহণা। চৰাইদেউ জিলাৰ হাপেঘাটি প্ৰাথমিক শিক্ষা খণ্ডৰ অন্তৰ্গত বৰহাট টাউন প্ৰাথমিক বিদ্যালয়ৰ মাটি অবাধ গতিত অবৈধভাৱে খনন কৰা কাৰ্য সন্দৰ্ভত বুজ ল'বলৈ যোৱা অৱস্থাত বিদ্যালয়খনৰ প্ৰধান শিক্ষয়িত্ৰী লাবণ্য দত্তই দৈনিক জনমভূমি আৰু অসম টুডেৰ বৰহাটৰ সাংবাদিক বৰহাট প্ৰেছ ক্লাবৰ সম্পাদক তথা আপকুৰ কেন্দ্ৰীয় সমিতিৰ সাংগঠনিক সম্পাদক ৰোষ্টম গগৈক আজি সাংবাদিক ওলাইছ তোৰ দৰে সাংবাদিক বহুত দেখিছোঁ কি ডাল কৰিবি আদি নানা অবাইছ মাতেৰে অপদস্থ কৰা ঘটনাই সমগ্ৰ জিলাখনত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱাৰ লগতে বিভিন্ন দল সংগঠনে গৰিহণা দিছে। চৰাইদেউ জিলাৰ বৰহাট থানাৰ অন্তৰ্গত বৰহাট টাউন প্ৰাথমিক বিদ্যালয়ৰ এটা মাটি খননক লৈ বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা আপকুৰ কেন্দ্ৰীয় সমিতিৰ সন্মানীয় ৰোষ্টম গগৈ ডাঙৰীয়াক যি স্কুল কৰ্তৃপক্ষই যি অপদস্থ কৰিলে, এই অপদস্থ কৰাৰ ক্ষেত্ৰত আমি বিৰলাচি থানাৰ তৰফৰ পৰা তীব্ৰ নিন্দা কৰিছোঁ। আমি ধিক্কাৰ জনাইছোঁ যে এনেকুৱা শিক্ষকতাৰ বৃত্তিত জড়িত থকা এগৰাকী প্ৰধান শিক্ষয়িত্ৰী যি ধৰণে গণতন্ত্ৰ চতুৰ্থ স্তম্ভৰ সংবাদকৰ্মীসকলক যিধৰণে ৰোষ্টম গগৈ ডাঙৰীয়াক যিধৰণৰ মানসিকভাৱে যিধৰণে গালি গালাজ কৰিছে, তেওঁ বাতৰি সংগ্ৰহ বাধা দিছে, এই ধৰণৰ যি তেওঁ গণতান্ত্ৰিক অমূল্যবোধক সন্মান দিব নজনা এনেকুৱা এগৰাকী শিক্ষয়িত্ৰীক আমি ধিক্কাৰ জনাইছোঁ, গৰিহণা দিছোঁ যাতে তেখেতৰ সুমতি আহক আৰু শিক্ষা বিভাগক আমি আহ্বান জনাইছোঁ যাতে এনেধৰণৰ শিক্ষয়িত্ৰীৰ বিৰুদ্ধে যে শিক্ষয়িত্ৰীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু সমাজখনেও এই ধৰণৰ যি নিকৃষ্ট মানসিকতাৰে যি তেওঁলোকে শিক্ষাদান কৰি আছে, তেওঁলোকে সমাজখনক নেতৃত্ব লৈ থকা মানুহখিনিয়ে এনেধৰণৰ যি ব্যৱহাৰ কৰাক লৈ কিন্তু গোটেই বৰহাট অঞ্চলত এটা প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। উল্লেখযোগ্য যে হাপেঘাটি প্ৰাথমিক শিক্ষা খণ্ডৰ অন্তৰ্গত বৰহাট টাউন প্ৰাথমিক বিদ্যালয়ত এটা পকী অংগনবাড়ী কেন্দ্ৰৰ গৃহ নিৰ্মাণ কৰা হয়। উক্ত গৃহটোৰ ভেটিৰ বাবে প্ৰয়োজনীয় মাটি অন্য ঠাইৰ পৰা অনাৰ পৰিৱৰ্তে বিদ্যালয়খনৰ প্ৰধান শিক্ষয়িত্ৰীগৰাকীয়ে ঠিকাদাৰজনৰ সৈতে গোপন বুজাবুজি কৰি বিদ্যালয়খনৰ চৌহদতে প্ৰকাণ্ড প্ৰকাণ্ড দ পুখুৰী সদৃশ খাল খান্দি মৰণ ফাণ্ড সৃষ্টি কৰা পৰিলক্ষিত হৈছে। ইয়াৰ ফলত বিদ্যালয়খনৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ বাবে উক্ত খালসমূহ মৃত্যুৰ ভাবুকিস্বৰূপ হৈ পৰিছে, যাৰ ফলত সাংবাদিকগৰাকীয়ে ৰাজহুৱা অভিযোগৰ ভিত্তিত এই সন্দৰ্ভত বিদ্যালয়খনৰ প্ৰধান শিক্ষয়িত্ৰীগৰাকীৰ সৈতে আলোচনাৰ বাবে যোৱা অৱস্থাতে প্ৰধান শিক্ষয়িত্ৰী লাবণ্য দত্তই অশ্লীল বাক্য প্ৰয়োগ কৰি অপদস্থ কৰে। আপকুৰ কেন্দ্ৰীয় সমিতিৰ সাংগঠনিক সম্পাদক বৰহাট প্ৰেছ ক্লাবৰ সম্পাদক দৈনিক জনমভূমি কাকতৰ বৰহাট সাংবাদিক ৰোষ্টম গগৈক অপদস্থ কৰা কাৰ্যক আপকু চৰাইদেউ জিলা সমিতি, বৰহাট প্ৰেছ ক্লাব, সদৌ অসম ছাত্ৰ সন্থাৰ বৰহাট আঞ্চলিক সমিতি, বীৰ লাচিত সেনা অসমৰ চৰাইদেউ জিলা সমিতি, টাই সাহিত্য সংস্কৃতি পৰিষদৰ কেন্দ্ৰীয় সমিতি, পূৰ্বাঞ্চল টাই সাহিত্য সভাৰ বৰহাট আঞ্চলিক সমিতি, বৰহাট সাহিত্য সভা, বৰহাট কল্পদ্ৰুম কবি চক্ৰ, সদৌ অসম কবি সন্মিলনৰ চৰাইদেউ জিলা সমিতি, সদৌ টাই অসম ছাত্ৰ সন্থাৰ বৰহাট আঞ্চলিক সমিতি, আদিবাসী ছাত্ৰ সন্থাৰ বৰহাট আঞ্চলিক সমিতি, সদৌ অসম চাওতালী উন্নয়ন সন্থাৰ চৰাইদেউ জিলা সমিতিৰ উপৰিও বিভিন্ন দল সংগঠনে প্ৰধান শিক্ষয়িত্ৰী লাবণ্য দত্তৰ সাংবাদিক গগৈক অপদস্থ কৰা ঘটনাক তীব্ৰ ভাষাৰে গৰিহণা দিয়াৰ লগতে ভৱিষ্যতে সাংবাদিকক এনেদৰে অপদস্থ নকৰিবলৈ সকীয়াই দিয়ে। অন্যহাতে অংগনবাড়ী কেন্দ্ৰটোৰ নিৰ্মাণৰ ক্ষেত্ৰত প্ৰধান শিক্ষয়িত্ৰীগৰাকীয়ে সংঘটিত কৰা অনিয়মৰ এক উচিত তদন্ত কৰি প্ৰধান শিক্ষয়িত্ৰীগৰাকীৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ সংগঠনসমূহে শিক্ষা বিভাগৰ ঊৰ্ধতম কৰ্তৃপক্ষক দাবী জনাইছে। চৰাইদেউ জিলাৰ সাপেখাতি উন্নয়ন খণ্ডৰ অন্তৰ্গত বৰহাট টাউন প্ৰাথমিক বিদ্যালয়, এই টাউন প্ৰাথমিক বিদ্যালয়ত এটা অংগনবাড়ী কেন্দ্ৰ নতুনকৈ মানে নিৰ্মাণৰ যিটো প্ৰস্তুতি চলিছিলে আৰু সেই নিৰ্মাণ কৰি থকাৰ যিখিনি মানে ভেটিৰ কাৰণে মাটি মানে প্ৰয়োজনীয় মাটি, সেই মাটিখিনি ঠিকাদাৰৰ লগত প্ৰধান শিক্ষয়িত্ৰী এটা বুজাবুজি কৰি মানে বেলেগৰ পৰা মাটিখিনি নানি স্কুলৰ মানে বিদ্যালয়ৰ মানে সমীপত বিদ্যালয়তে এটা দ পুখুৰী সদৃশ এটা খাল খান্দিছে, প্ৰকাণ্ড প্ৰকাণ্ড খাল খান্দিছে আৰু খাল খান্দি এটা মৰণ ফাণ্ড সৃষ্টি কৰিছে। এই সন্দৰ্ভত বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰীগৰাকীৰ লগত মই যিটো কথোপকথন কৰিবলৈ যাওঁতে বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰীগৰাকীয়ে মানে মোক সম্পূৰ্ণভাৱে অপদস্থ কৰিছে, বিশেষকৈ কৈছে যে
যে সাংবাদিক হবলৈ আহিছা, যে তেনেকুৱা ধৰণৰ সাংবাদিক বহুত দেখিছোঁ, কিডাল কৰিবি ইত্যাদি ধৰণে বিভিন্ন ধৰণৰ অবাধ্য মাত্ৰাৰে গালি গালাজ কৰিছে। আৰু লগতে এই সন্দৰ্ভত এগৰাকী শিক্ষয়িত্ৰীয়ে, বিশেষকৈ সমাজৰ ধৰণী স্বৰূপ এগৰাকী শিক্ষয়িত্ৰীয়ে মুখত তেনেকুৱা ধৰণৰ অবাধ্য মাত্ৰাৰে ব্যৱহাৰ কৰাৰ কাৰণে তেখেতক মানে বুজোৱা হৈছিল। কিন্তু তেওঁ কৈছে যে এইটো মোৰ নিজস্ব, মই মতালৈ মোৰ নিজস্বভাৱে কৈছোঁ, গতিকে ইয়াত কোনো কাৰো ক'বলগীয়া কথা নাই। কিন্তু আৰু বিদ্যালয় পৰিচালনা সমিতিৰ কথা কৈছে, কিন্তু ইতিমধ্যে মই বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতিৰ লগত মই যে কথা পাতিছোঁ, তেখেতসকলে কৈছে যে আমি এই বিষয়ে কোনো ধৰণৰ নাজানো। গতিকে এই বিদ্যালয় প্ৰধান শিক্ষয়িত্ৰীগৰাকীয়ে নিজস্ব মইমতালিয়ে বিদ্যালয়খনত এনেকৈ দ পুখুৰী সদৃশ প্ৰকাণ্ড প্ৰকাণ্ড খাল খান্দি, যিটো কণ কণ দুখনকৈ বিদ্যালয় আছে, এখন অংগনবাদী আৰু এখন প্ৰাথমিক বিদ্যালয়, এই কণ কণ বাৰিষাৰ সময়ত, বিশেষকৈ বাৰিষাৰ সময়ত যেতিয়া পানী উপচি পৰিব, তেতিয়া এই কণ কণ ছাত্ৰ ছাত্ৰীৰ কাৰণে এটা হাবুকি স্বৰূপ হৈ পৰিব। গতিকে মই এইটোৱে ক'ব বিচাৰিছোঁ যে সমাজৰ ধৰণী স্বৰূপ এগৰাকী শিক্ষয়িত্ৰীয়ে, এটা গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ স্বৰূপ এই সাংবাদিকসকলৰ সামান্য সৌজন্যতা নথকাকৈ অবাধ্য মাত্ৰাৰে যিটো গালি দিছে, এইটো যথেষ্ট মই দুখ পাইছোঁ আৰু এই ক্ষেত্ৰত মই গৰিহণা দিছোঁ। ব্যুৰো ৰিপৰ্ট, অসম টুডে।